Hello everyone, ki khabar apnalogor bhali ase sage, and good morning to everyone. Aji montu ola bhal lagi ase karon aji eta special din mu karone, karon aji dintute aji jehetu 17th august aji dintute ami 5 years or agot more presently eta jontu ghor asu he ghor tu ami mane amar ghor grihopobekh asile he nakhon অলপ সৰু সুৰা মানে শিৱ পূজা এটা কৰি আৰু নাম কীৰ্তনো কৰিছিলোঁ সো সেইটো কাৰণে আজি এটা স্পেচিয়েল ডে স্পেচিয়েল দিন বুলি ভবাৰ কাৰণে এটা স্পেচিয়েল এটা ব্ৰেকফাষ্ট ৰেডি কৰিছিলোঁ তাকে আপোনালোকক শ্বেয়াৰ কৰিম বাৰু সো বাকী যদি আপোনালোকে মোৰ চেনেলত নতুন ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ভাল ভাল কমেণ্ট দিব যদি কিবা এটা ভুল হৈছে মোক জনাব কমেণ্ট কৰি যে কি কিখিনি জেগাত ভুল হৈছে মই শুধৰাবলৈ চেষ্টা কৰিম তেতিয়াহ'লে বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ ঘৰৰ সম্ভৰখিনি আপোনালোকক অলপ দেখুৱাইছোঁ ইয়াৰ বাৰাণ্ডাখন হয় আমাৰ এইটো মোৰ ড্ৰয়িং কাম বিজনেছ ৰুম হয় মই এটা কোম্পানীৰ লগত জড়িত হৈ আছোঁ তাৰ প্ৰডাক্টছ কিছুমান ৰাখিছোঁ এয়া চাই লওক এইখন আমি উৰিষ্যা যাওঁতে তাত বীচত পুৰী বীচত মৰা ফটো হয় এয়া হনুমানৰ ফটো এখন লগাই থৈছোঁ এয়া মোৰ প্ৰডাক্টছবিলাক হয় বিজি হৈ থাকোঁ আৰু অঁ এয়া দেখিছে মোৰ ছোৱালীৰ কাম ৱালত গোটেই ৱালবিলাকতে আঁকে ক'লেও নুশুনে এইটো আমাৰ ডাইনিং কাম ষ্টাডি ৰুম হয় যিহেতু ঘৰটো তেনেই সৰু বেছি ৰুম নাই অকল তিনিটাহে ৰুম আছে আমাৰ এয়া বেডৰুম এই বেডৰুমৰ আমাৰ পৰ্দাকেইখন দেখিছে নাই বাৰু এখন ছুটি হয়নে নহয় কওকচোন কেলৈ ছুটি জানে মোৰ এই ল'ৰাটো যে সি কাটি পেলালে কিন্তু এনেকৈ থৈ দিছোঁ আৰু বেলেগ কালাৰ নাই যে সেইকাৰণে তেনেকৈ থৈ দিছোঁ এয়া কিটচেনটো আমাৰ অলপকৈ দেখুৱাইছোঁ দেই ইমান চাফা হৈ থকা নাই এয়া মোৰ মন্দিৰ হয় আজি দেখাব নোৱাৰোঁ ভিতৰখন কাৰণ আজি মোৰ পিৰিয়ড চলি আছে এয়া অলপকৈ বাহিৰৰ পৰাই দেখুৱাই দিছোঁ পাক জেগা নাই পাকঘৰৰ ভিতৰতে অলপ জেগা উলিয়াই বনাই ল'লোঁ মন্দিৰ ৰাতিপুৱা চাকি এগছ জ্বলালে ভাল লাগে মনটো আজি মটৰ ঘুগুনি বনালোঁ মটৰ ঘুগুনি খাই কোনে কোনে ভাল পায় বাৰু তাৰ কাৰণে এই মটৰখিনি বইল কৰি ল'লোঁ ইয়াত পিঁয়াজ জলকীয়া জিৰা গোটা জিৰা ইয়াত তেল গৰম কৰি লৈছোঁ জানে পদ্ধতিটো চবেই ইয়াতে আলু দি দিছোঁ সেই আলুখিনিয়ে মই এতিয়া পিঁয়াজ দি দিলোঁ তেজপাত পিঁয়াজ আৰু আপোনাৰ জলকীয়া ভাজি ল'লোঁ অলপ এতিয়া অলপ গৰম মছলা দি দিছোঁ যেতিয়া অলপ পিঁয়াজখিনি ভাজি হৈ গ'ল গৰম মছলাখিনি দি অলপ লৰাই দিম লৰাই মেলি ইয়াতে মটৰখিনি দি দিছোঁ চিম্পল হয় আৰু বেছি জ্বলা খাব মন গ'লে বেছি জ্বলা দি দিব অলপ ৰঙা জলকীয়াও দি দিব পাৰে এয়া লাষ্টত অকণমান নিমখ দি দিছোঁ এয়া আমাৰ ঘুগুনি ৰেডি খাবলৈ পৰা হৈ গ'ল এতিয়া কিন্তু ঘুগুনিৰ লগততো লুচি খাব লাগিব নহয় জানো চ' এতিয়া লুচিৰ আইটেম এটা বনাম এতিয়া আৰু লুচিটো কেনেকৈ বনাম চাওক এয়া মই আটা লৈছোঁ তাৰপিছতে বেচন অলপ দিলোঁ বেচন আপোনালোকে আন্দাজমতে দিব দেই নিজৰ মই যিমানখিনি আটা আছে সিমানখিনি হিচাপতে মই বেচনখিনি দিছোঁ এয়া অলপ গোটা জিৰা দি দিছোঁ ইয়াৰ বদলি আপুনি আজৱাইন যোনটো হয় সেইটোও দিব পাৰে দেই এয়া আলু আলুখিনি মই ঘুগুনিৰ লগতে বইল কৰি লৈছিলোঁ এতিয়া সেইখিনি আলু কাঢ়ি মেলি ইয়াতে দি দিছোঁ মিলাই দিছোঁ ভালকৈ সানি ল'ব এতিয়া পানী অলপ অলপকৈ দিব দেই আৰু আটাটো মানে যেনেকৈ পুৰিৰ কাৰণে সদায় অলপ টানকৈ মাৰিব লাগে ঢিলা নকৰিব আৰু পানীটো চাই চাইহে দিব দেই কিমান দিব লাগে নিজৰ আন্দাজমতেহে দিব এয়া হৈ গ'ল মোৰ আটাটো মথা এতিয়া সৰু সৰুকৈ গোল কৰি লৈছোঁ আৰু সদায় মানে লুচি হওক বা যিয়ে হওক অলপ আচলতে টানকৈ আটাটো মাৰিব লাগে ঢিলাকৈ মাৰিলে অলপ বেয়া হয় এয়া বেলিলৈ এতিয়া লুচিখন দি দিছোঁ ফুলিলে ভাল লাগে ন এখন ফুলিছে দেই
খাবলৈ কিন্তু বিৰাট ছফ্ট হৈছিলে এয়া মই গোটেইখিনি বেলি পুৰিয়ে দিম কাৰণ যিহেতু আলু দিয়া আছেতো আটাখিনি এনেকৈ ৰকৈ থোৱা নাই আৰু গোটেইখিনি মানে আপোনাৰ বেলি থৈ বেলি দি মই পুৰিয়ে দিম এতিয়া আৰু বিশ্বাস নকৰিব একদম বহুত দেৰিলৈকে ছফ্ট হৈ থাকে এইখিনি এয়া পুৰি দিছোঁ বহুত দেৰিলৈকে ছফ্ট হৈ আছিলে এয়া আমি এতিয়া ব্ৰেকফাষ্টটো খাব লৈছোঁ ঘুগুনি লগত পিঁয়াজো লৈ ল'ব দেই পিঁয়াজটো ল'লে খাই সোৱাদ লাগে ৰুটিৰ লগত মানে কেঁচা পিঁয়াজটো এয়া মই খাব লৈছোঁ এতিয়া হাজবেণ্ড ফ্ৰী আছে সেইকাৰণে মই অকলে খালোঁ আৰু তেওঁ দেৰিকৈ খাম বুলি ক'লে এয়া বিৰাট মজা হৈছিলে খাবলৈ টেষ্টি আপোনালোকে বনাব কিন্তু এতিয়া ই আমাৰ ৰজা নাখায় খাব দিছোঁ সি এইফালে এইটো এইবিলাক কৰি আছে দেখিছেনে সিটো ভাজি বাৰু নাখায় তাক খোৱাত একদম বেয়া তাক খাব কৈছোঁ সি কি কৰিছে চাব এয়া খেলা কৰি আছে অলপ অলপকৈ এনেই খাইছে আৰু নাখালেই সি ভালকৈ খোৱাত একদমেই বেয়া মই কৈছোঁ এয়া খোৱাৰ মাজতে মই যিটো প্ৰডাক্টছৰ কোম্পানীৰ লগত জড়িত সেই আহিলে সেইখিনি আকৌ ঠিক ঠাক কৰিলোঁ চবটো অৰ্গেনাইজ কৰি ল'ব লাগিব লগোৱা আকৌ ই কিবা এটা লগাইছে চব আমাৰ থাকিব নালাগে সি মোক থাকিব নিদিয়ে মোক যোৱা যোৱা কৈছে অ'কে যাম যাম এয়া অলপ ষ্টিল ফটো দেখুৱাইছোঁ আমাৰ ঘৰ লোৱা দিনাখনৰ বাকী আজি কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব আৰু কমেণ্ট দিব আৰু আজিলৈ তেনেহ'লে আহিছোঁ হেভ এ গুড ডে'